নমস্কার টাইম এইটৰ সমূহ দৰ্শকক পুৱাৰ প্ৰথমতে বাতৰিলৈ মই শ্ৰীয়ে স্বাগতম জনাইছো। সৰু পথাৰত সংঘটিত হল এক ভয়ংকৰ ডকাইতি কাণ্ড আৰু এই ডকাইতি কাণ্ডৰ সমগ্ৰ ঘটনা বন্দী হল চিচিটিভি কেমেৰাত। বন্দুক লৈ চাৰিজনীয়া দলে আহি ডকাইতি কাণ্ড সংঘটিত কৰিলে আৰু সেই দৃশ্যাংশ দেখিলে আপুনিও ভয় খাব। জনাইছো এই মুহূৰ্তত টাইম এইটৰ সমূহ দৰ্শকক কিদৰে সৰু পথাৰত সংঘটিত হল এই ঘটনা অন কেমেৰা ডকাইতি। কেমেৰাৰ সন্মুখত ডকাইতি কাণ্ড সংঘটিত হল। পেট্ৰল পাম্পত ডকাইতৰ দলে প্ৰৱেশ কৰিলে আৰু এই ডকাইতৰ দলটোৱে কেছ বক্সৰ পৰা নিলে 2 লাখ টকা। ডকাইতি কাণ্ডৰ দৃশ্য আবদ্ধ হল চিচিটিভিত। সৰুপথাৰৰ ইকৰাণী শ্যাম চাৰ্ভিচ পেট্ৰল পাম্পত হয় এই ডকাইতি কাণ্ড। চাৰিজনীয়া অস্ত্ৰধাৰী ডকাইতে পেট্ৰল পাম্পৰ ভিতৰত প্ৰৱেশ কৰে আৰু পিষ্টল দেখুৱাই লৈ যায় ধন। অৱশ্যে কেৱল সেয়াই নহয়, ধন নিয়াৰ উপৰিও ডকাইতিৰ পিছতে চিচিটিভিৰ মনিটৰো লৈ যায় ডকাইতে। এক ভয়ংকৰ ঘটনা সংঘটিত হল সৰু পথাৰত আৰু সৰু পথাৰত এই ডকাইতি ঘটনা সম্পূৰ্ণৰূপে চিচিটিভি কেমেৰাত বন্দী হয়। এই দৃশ্যাংশ দেখুৱাইছো টাইমেটৰ সমূহ দৰ্শকক কিদৰে কেছ বক্সৰ পৰা 2 লাখ টকা লৈ যোৱা দৃশ্যাংশ চিচিটিভি ফুটেজত বন্দী হয় আৰু ডকাইতৰ চাৰিজনীয়া ডকাইতৰ যি দল আহিছিলে অস্ত্ৰধাৰী ডকাইতৰ দৰে পেট্ৰল পাম্পত প্ৰৱেশ কৰাৰ দৃশ্যৰ পিছতে এই ডকাইতি কাণ্ড সম্পূৰ্ণৰূপে চিচিটিভি কেমেৰাত বন্দী হয়। এক ভয়ংকৰ ঘটনা সংঘটিত হল পেট্ৰল পাম্পৰ ভিতৰত ডকাইতৰ দল সোমালে আৰু পিষ্টল দেখুৱাই কেছ বক্সৰ পৰা 2 লাখ টকা লৈ গ'ল। কেৱল সেয়াই নহয়, চিচিটিভি ফুটেজত যি চিচিটিভি বন্দী হৈছিলে সেই চিচিটিভিৰ মনিটৰ, যি এটা মনিটৰ থাকে, ডেস্কটপ থাকে, সেই ডেস্কটপ মনিটৰ আনকি ডকাইতৰ দলটোৱে লৈ উধাও হয় তাৰ পৰা। এই দৃশ্যাংশ দেখুৱাইছো টাইমেটৰ সমূহ দৰ্শকক। সমগ্ৰ দৃশ্যাংশ বন্দী হয় চিচিটিভিত আৰু তাৰ পিছতে চাঞ্চল্যৰ সৃষ্টি হয় সমগ্ৰ অঞ্চলত। কিদৰে চাৰিজনে ডকাইতৰ দলে পিষ্টল দেখুৱাই সৰু পথাৰৰ এটা পেট্ৰল পাম্পত প্ৰৱেশ কৰে, চিনেমাৰ দৰে এটা কাহিনী, আৰু তাৰ পিছতে পিষ্টল দেখুৱাই ভয় খুৱাই কেছ বক্সৰ পৰা 2 লাখ টকা লৈ যোৱাৰ উপৰিও চিচিটিভিৰ মনিটৰো লৈ যায় ডকাইতৰ দলটোৱে। এই দৃশ্যাংশ দেখুৱাইছে টাইমেটৰ সমূহ দৰ্শকক। কেমেৰাত বন্দী হলে সকলো ডকাইতি কাণ্ড আৰু এই ঘটনা সংঘটিত হোৱাৰ পিছতে এতিয়া সমগ্ৰ সৰুপথাৰ অঞ্চলত চাঞ্চল্যৰ সৃষ্টি হৈছে। কাৰণ এইদৰে যদিহে পিষ্টল দেখুৱাই ডকাইতি কাণ্ড সংঘটিত কৰিব পাৰে পেট্ৰল পাম্পত, তেন্তে আহিবলগীয়া সময়ত এই চাৰিজনীয়া ডকাইতৰ দলটোৱে কি কি কৰিব পাৰে, তেনেধৰণৰ কিছু প্ৰশ্ন উত্থাপিত হৈছে বৰ্তমান সময়ত। আৰু সৰুপথাৰবাসী এতিয়া চিন্তাত পৰিছে এনেধৰণৰ ঘটনা সংঘটিত হোৱাৰ পিছতে। আৰু অৱশ্যে বৰ্তমান সময়ত আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান আৰু এই চাৰিজন ডকাইতক বিচাৰিবলৈ চেষ্টা চলাইছে আৰক্ষীয়ে। যি এই ভয়ংকৰ ঘটনা সংঘটিত হ'ল, সমগ্ৰ ঘটনা বন্দী হয় চিচিটিভিত আৰু তাৰ পিছতে চিচিটিভিৰ ঘটনা দেখাৰ পিছতে সমগ্ৰ তথ্য জানিব পৰা যায় কিদৰে চাৰিজনীয়া ডকাইতৰ এটা দলে আহি পেট্ৰল পাম্পত প্ৰৱেশ কৰে, প্ৰৱেশ কৰাৰ পিছতে পিষ্টল দেখুৱাই আহি কেছ বক্সৰ পৰা 2 লাখ টকা লৈ যায়। সৰুপথাৰৰ ইকৰাণীৰ শ্যাম চাৰ্ভিচ পেট্ৰল পাম্পত এই ডকাইতি কাণ্ড সংঘটিত হয়। আনহাতে ডকাইতি কাণ্ড সংঘটিত কৰাৰ পিছতো চিচিটিভিৰ মনিটৰো লৈ যায় এই ডকাইতৰ দলটোৱে। দৃশ্যাংশ দেখুৱাইছে ইনফোটা টাইম এইটৰ সমূহ দৰ্শকক।